নমস্কাৰ। অন্য এক খবৰৰ সৈতে ষ্টুডিঅ'ত নিশা শৰ্মা। শ্বহীদ বীৰ লাফিকুল ইছলামৰ হত্যাকাণ্ডৰ তিনিটা বছৰ অতিক্ৰম হোৱাৰ পিছতো হত্যাকাৰী গ্ৰেপ্তাৰ নোহোৱা বিটিআৰ চুক্তি সন্দৰ্ভ তথা উত্তৰ প্ৰদেশৰ ধৰ্ষণ কাণ্ডক লৈ তীব্ৰ প্ৰতিক্ৰিয়া এ বি এম চুৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি আস্থাফুল ইছলামৰ। এই মুহূৰ্তত তেখেতৰ মন্তব্যটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তিনিটা বছৰ ঢুকলি হৈ গ'ল, কিন্তু আজিলৈকে মানে কৰাক্ত কৰিবলৈ সক্ষম নহ'ল। হয়, এ বি এম চিৰ প্ৰয়াত সভাপতি শ্বহীদ বীৰ লাফিকুল ইছলাম আহমেদক 2017 চনৰ 1 আগষ্ট তাৰিখে কোকৰাঝাৰৰ মাজমজিয়াত আততায়ী গুলিয়াই হত্যা কৰিছিল। আৰু দুখ আৰু পৰিতাপৰ বিষয় যে তিনিটা বৰ্ষ অতিক্ৰম কৰিলে কিন্তু চি বি আইয়ে আজিলৈকে চাৰ্জশ্বীট দাখিল কৰিব নোৱাৰিলে বা আজিলৈকে লাফিকুল ইছলাম আহমেদৰ হত্যাকাৰীক চিনাক্ত কৰিব নোৱাৰিলে। মই ভাবোঁ ইয়াত চৰকাৰৰ যথেষ্ট হেমাহি আছে, কাৰণ সেই সময়ত লাফিকুল ইছলাম আহমেদ হত্যা কৰাৰ পিছৰে পৰা সমগ্ৰ বি টি এ ডিত বিভিন্ন জাতীয় সংগঠন, ছাত্ৰ সংগঠন, অৰাজনৈতিক যিমান সংগঠন আছে, সকলো বুদ্ধিজীৱী, জ্যেষ্ঠ সমাজ, নাগৰিক সমাজ, বুদ্ধিজীৱী সকলোৱে কিন্তু এই উদীয়মান যুৱকগৰাকীৰ হত্যাৰ ন্যায়ৰ দাবীত ৰাজপথ অৱৰোধ কৰিছিল, ৰেলপথ অৱৰোধ কৰিছিল, গুৱাহাটী দিছপুৰৰ ৰাজভৱনকে আৰম্ভ কৰি দিল্লীৰ মাজমজিয়ালৈকে কিন্তু এ বি এম চিৰ উদ্যোগত লাফিকুল হত্যাৰ ন্যায়ৰ কাৰণে কিন্তু আমি ধৰ্ণা দিছিলোঁ বা আমি প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ। কিন্তু আজিলৈকে লাফিকুল হত্যাৰ ন্যায় দিব নোৱাৰিলে। এইটো আটাইতকৈ চৰকাৰৰ বিফলতা, দ্য ফেইলৰ অফ দ্য গভৰ্ণমেণ্ট মেচিনাৰী বুলি মই ক'ম, যে চৰকাৰী যন্ত্ৰৰ এটা ডাঙৰ বৃহৎ বিফলতা এইটো। শাসনাধিষ্ঠিত বিজেপি নেতৃত্বাধীন চৰকাৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সেই সময়ত কোকৰাঝাৰত উপস্থিত হৈছিল যে লাফিকুল ইছলাম আহমেদৰ হত্যা ন্যায় দিয়া হ'ব। এছ আই টি গঠন কৰি দিয়া হ'ল, তাৰপিছত এইটো পৰ্যায়ক্ৰমে চি বি আইলৈকে গ'ল। কিন্তু আটাইতকৈ আশ্চৰ্যজনক কথা, ইট ইজ ভেৰি এষ্টনিশ টু ন' যে এজন ছাত্ৰ নেতা, যুৱকণ্ঠ, উদীয়মান, ওৱান অফ দ্য ষ্ট্ৰংগেষ্ট প্ৰেচাৰ গ্ৰুপ ইন দ্য বি টি এ ডি এৰিয়া, বি টি এ ডিৰ বুকুত জন্ম হোৱা এজন আটাইতকৈ শক্তিশালী প্ৰভাৱ গোষ্ঠী আছিল লাফিকুল ইছলাম আহমেদ, আৰু এজন যুৱকৰ হত্যাৰ তদন্ত কৰোঁতে তিনিটা বৰ্ষ অতিক্ৰম কৰিলে, এইটো বৰ লাজৰ কথা। সেই সময়ত বিভিন্ন ৰাজনৈতিক নেতা, বিভিন্ন জ্যেষ্ঠ বিষয়ববীয়াসকল উপস্থিত হৈছিল কোকৰাঝাৰৰ মাজমজিয়াত, আশ্বাস প্ৰদান কৰিছিল যে লাফিকুল হত্যাটো ন্যায় দিয়া, আমি ন্যায় দিম, আমি ন্যায় বিচাৰোঁ। বা তেখেতসকলে, বিভিন্ন ৰাজনৈতিক নেতাই এই লাফিকুল হত্যাটোক লৈ ৰাজনীতিকৰণো আমাৰ পৰিলক্ষিত হ'ল। যেনেকৈ সেই সময়ত বিভিন্ন নেতা উপস্থিত হৈছিল, সেই সময়ত আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া উপস্থিত হৈছিল, কংগ্ৰেছৰ জ্যেষ্ঠ মন্ত্ৰীসকল উপস্থিত হৈছিল, এ আই ডি এফৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল উপস্থিত হৈছিল, বি পি এফৰ মুৰব্বী সেই সময়ত শাসনৰ গাদীত আছিল হাগ্ৰাবা মহিলাৰ ডাঙৰীয়া আছিল, আৰু তেখেত নিজেও কৈছিল যে এইটো এটা ৰাজনৈতিক হত্যাকাণ্ড, এই হত্যাকাণ্ডটো ন্যায় দিয়া হ'ব আৰু অচিৰে এইটো ওলাই পৰিব। কিন্তু আজিলৈকে, আৰু সেই সময়ত সমান্তৰালকৈ আমাৰ ইউ পি পি এলৰ মুৰব্বীজন আজিৰ প্ৰমোদ বড়ো ডাঙৰীয়া, তেখেতো এজন ছাত্ৰ নেতা আছিল, আৰু আমাৰ কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়া ডাঙৰীয়া এজন বলিষ্ঠ সাংসদ হিচাপে তেখেতক আমি নিৰ্বাচিত কৰিছিলোঁ যে সকলো জাতি জনগোষ্ঠীক আগুৱাই লৈ তেখেতে যোৱাৰ তেখেতে পৰিকল্পনা কৰিছিল। তেখেতে বড়ো বা অনাবড়ো এনেকুৱা এটা চেণ্টিমেণ্টো আনিছিল তেখেতে সেই সময়ত, আৰু অনাৰ পিছত তেখেতক আমি তেখেতক কোকৰাঝাৰৰ দৰে এখন ঠাইত অনাবড়ো লোক বা নন ট্ৰাইবেল মানুহ যিহেতু তাতে সংখ্যাগরিষ্ঠ, আৰু সেই সংখ্যাগরিষ্ঠতাৰ ভিত্তিত তেখেতক আমি সাংসদ হিচাপে বা মেম্বাৰ অফ পাৰ্লামেণ্ট হিচাপে আমি তেখেতক নিৰ্বাচিত কৰিলোঁ। আৰু এই সাংসদগৰাকীয়েও কিন্তু নিশ্চুপ
ভূমিকা তেখেতে নীরব ভূমিকা গ্রহণ করে থাকিলে। যোৱা সংসদর অধিবেশনের প্রাগ মুহূর্ততে তেখেতে অর্থাৎ সংসদ নির্বাচনের আগে আগে তেখেতে সংসদক লাফিকুল হত্যার কথাটো উত্থাপন করলে। এই বিষয়টো প্রমাণ করে যে লাফিকুল হত্যাটুক লৈ বহুতো নেতায় রাজনীতি করলে। ইতিমধ্যে আপনাদের দেখবলে পালে এ পি এম সির কেন্দ্রীয় সমিতির সম্পাদকগিয়ে ক্ষমা করব সভাপতি আশরাফুল ইসলামে কিদরে সরকার বিরুদ্ধে ক্ষোভ বুঝাইছে এই খবরটির সঙ্গে স্টুডিও মজার পর বিদায় লো। পরবর্তী খবর চাই থাকবে একমাত্র আপনার প্রিয় চ্যানেল পি আই নিউজ, রাইজর দ্বারা রাইজর ধন্যবাদ।